नमस्कार स्वागतम जनाइछो आपुनि साय आछे बियोलिर हेडलाइन्स मय जयंत माधव गोस्वामी आरम्भनिते ब्रेकिंग न्यूज सिरांगत पुनर बृहत परिमाणर अस्त्र शस्त्र उद्धार करा हैछे पानबारी थानार अंतर्गत आमलाइगुरीत गातत पुति थोआ अवस्थात उद्धार करा हैछे बृहत अस्त्र भाण्डार एके सीरीजर दुटा राइफल और एटा पिस्तल लगते बहु जाय सक्रिय गुली उद्धार करा हय आरुखी निरापत्ता बाहिनी पुवति निशा मानस राष्ट्रीय उद्यानर घन जंगलत उद्धार अभियान चलाय ए मारणास्त्रखिनि उद्धार करिबले सक्षम हय प्राक्तन एनडीएफबी नेता जी बाथार विचरण भूमि आसिल ए अंचल सिरांगत पुनर बृहत परिमाणर अस्त्र शस्त्र उद्धार करा हैछे पानबारी थानार अंतर्गत आमलाइगुरीत गातत पुति थोआ अवस्थात उद्धार करा हय अस्त्र शस्त्र एके सीरीजर दुटा राइफल एटा पिस्तल लगते बहु जाय सक्रिय गुली उद्धार करा हय आरुखी निरापत्ता बाहिनीये पुवति निशा मानस राष्ट्रीय उद्यानर घन जंगलत उद्धार अभियान चलाय ए मारणास्त्र ए अस्त्र भाण्डार उद्धार करिबले सक्षम हय उल्लेखजोग्य जे प्राक्तन एनडीएफबी नेता जी बाथार विचरण भूमि आसिल ए अंचलतो आज माजनिशार कम पेट्रोल डिजेल दाम प्रति लिटार पांच टाक कम पेट्रोल डिजेल दाम सुरार ऊपर अतिरिक्त पचिस शतांश उपकर रेहाई घोषणा कोविड नाइन्टीन समय आरोपकर सदन लेख आवेदन दाखिल कर एक कथा घोषणा वित्तमंत्री डॉ हिमंत विश्व शर्मार विधानसभा निर्वाचन प्राक्षण सर्वसाधारण राइजर एक सकाह माजनिशार कार्यकरी हक दाम कम पेट्रोल डिजेल प्रति लिटार पेट्रोल डिजेल ह्रास पा पांच टाक सुरार ऊपर अतिरिक्त पचिस शतांश उपकर रेहाई घोषणा कोविड नाइन्टीन समय आरोपकर सदन लेख आवेदन दाखिल कर आज एक कथा घोषणा कर वित्तमंत्री डॉ हिमंत विश्व शर्मा महामारी संकरण जेतिया तुंगत आसिल तेतिया आमी पेट्रोल डिजेल आरु सुरार ऊपर अतिरिक्त उपकर आरोप करिसिलु एतिया एई महामारीर प्रकोप बहुखिनि हास पाइछे रोगीर संख्या कमिसे कोविड उन्नीस रोग परीक्षार क्षेत्र प्रयोजनता ह्रास पासे स्वास्थ्य खंड ऊपर हवा व्यय जथेष ह्रास पासे राज्य केबिनेटे कोविड उन्नीस समयसत आरोप कर अतिरिक्त उपकर और कर समूह अध्यक्ष महोदय उठा दी सिद्धांत लैसे ये पवित्र सदनक मैं मन पेल दी खोज जो अतिरिक्त उपकर आरोप कर फल प्रति लिटार पेट्रोल और डिजेल सर्वोच्च मूल्य पांच टकाको आम खुचरा मूल्य आम पांच टकाको बृद्धि करहोदय अतिरिक्त उपकर उठा दी मैं आगवा प्रस्ताव इतिम्य आज केबिनेटे अनुमोदन दी आज माजनिशार उथ एफेक्टिव फ्रम टूवेल्व पी एम टू नाइट पेट्रोल और डिजेल पांच टकाको दाम कमी जा और सदनत आज लेखानुदान दाखिल कर वित्तमंत्री डॉ हिमंत विश्व शर्मा गीतार श्लोकर उद्धृति लेखानुदान पाठ आरम्भ कर मंत्रीगढ़ एप्रिलर जुलाई माह दाखिल कर लेखानुदान लेखानुदान आरम्भणीते वित्तमंत्री घोषणा आम उत्तराधिकारी सूत्रे पासी उदम राजकोष किन्तु आम प्रतिश्रुति रक्षा करूँ कारण राज्य अर्थनैतिक विकास हार सुस्थिर विगत पांच बस विकास हार देशतक अधिक जो पांच बस वित्तीय राज घाटी रोध सफल सरकार पांच बस समन्वित व्यय सतचलिश दशमिक शतांश बृद्धि राजहुआ पुंजी व्यय प्रमाण पत्र दाखिल सर्वाधिक गुरुत्व दी सरकार इंपरी राज्य सरकार बहु अभिलाषी आँचन सफल रूपायण दाबी वित्तमंत्री सामरले लेखानुदान पाठ उत्तराधिकारी सूत्रे एने एखन राज्य लाभ करिसिलू जो राजकोषर अपक्षयलै गति करिसिल सरकारी कर्मचारी दरमहा दिबलै प्रयोजनीय पुजिर अभाव घटिसिल 2015-16 बर्षर प्रस्तावित बजेटर विपरीते सर्वमुठ व्यय होइसिल 56% परिणति ए होइसिल जे राज्यखनर मुठ बजेट प्राय 30,000-42,000 कोटी टकार माजते दुलायित होइ आसिल 2016-17 बर्षर পরা 2019-20 বর্ষৰ এই সময়ছোৱাত আমাৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন বৃদ্ধিৰ হাৰ আছিল
7.71%। উক্ত সময়ছোৱাত এই বৃদ্ধি স্থিৰ মূল্যত 2,02,080.85 কোটি টকাৰ পৰা 2,68,796.15 কোটি টকালৈ। সেই সময়ছোৱাত ৰাষ্ট্ৰীয় বিকাশৰ হাৰ আছিল 6.11%। স্থিৰ মূল্যত মুঠ ৰাজহুৱা ঘৰুৱা উৎপাদনৰ পৰিমাণ 12.7%। বাৰ্ষিক বিকাশেৰে 2016-17 বৰ্ষৰ 2,84,382.36 কোটি টকাৰ পৰা 2019-20 বৰ্ষত 3,51,317.77 কোটি টকালৈকে বৃদ্ধি পাইছে। এই সময়ছোৱাত সৰ্বভাৰতীয় বিকাশৰ হাৰ আছিল 10.72%। মহোদয়, এই সময়ছোৱাত ৰাজ্যখনৰ জনমুৰিয়াই 2016-17 বৰ্ষৰ 66,330 টকাৰ পৰা 2019-20 বৰ্ষত 90,692 টকালৈ বৃদ্ধি পাইছিল। পঞ্চায়ত বিত্ত আয়োগৰ চূড়ান্ত প্ৰতিবেদনত 2021-22 বৰ্ষৰ বাবে অসমলৈ কেন্দ্ৰীয় কৰৰ অংশ হিচাপে 20,601 কোটি টকা অনুমোদন জনোৱা হৈছে। এই অনুমোদনতে মাজুলীৰ সীমামূৰীয়া পথ তথা মথাউৰি নিৰ্মাণৰ বাবে 1,075 কোটি টকা আৰু কামাখ্যা মন্দিৰৰ সামগ্ৰিক বিকাশৰ বাবে 300 কোটি টকাৰ অনুদান ধাৰ্য কৰা হৈছে। তদুপৰি এই বৰ্ষত মাননীয় কেন্দ্ৰীয় বিত্তমন্ত্ৰীয়ে ৰাজ্যসমূহলৈ প্ৰদান কৰা ৰাজহ ঘাটি অনুদানৰ পৰিমাণ কেন্দ্ৰীয় বাজেটত যথেষ্ট বৃদ্ধি কৰিছে, যাৰ ফলত অসমৰ বিত্তীয় অৱস্থা বহুখিনি উন্নতি হ'ব। মহোদয়, এইসমূহৰ উপৰিও কেন্দ্ৰীয় বাজেটত অসমৰ বাবে বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে। আমাৰ ৰাজ্যখনৰ 1,300 কিলোমিটাৰ দৈৰ্ঘ্যৰ অতিৰিক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বাবে 34,000 কোটি টকা আবণ্টন দিয়া হৈছে। তদুপৰি অসম আৰু পশ্চিমবংগৰ চাহ শ্ৰমিকৰ কল্যাণৰ বাবে 1,000 কোটি টকা আবণ্টন কৰা হৈছে। এনে উদাৰ আবণ্টনৰ বাবে মই অসমৰ হৈ মাননীয় প্ৰধানমন্ত্ৰী আৰু মাননীয় কেন্দ্ৰীয় বিত্তমন্ত্ৰীলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো। মহোদয়, এই বিষয়টোৰ ওপৰত আলোকপাত কৰিব খোজো যে বিগত 5 বছৰত আমাৰ চৰকাৰে কেন্দ্ৰীয় পৃষ্ঠপোষকতাৰ আঁচনি আৰু বহি সাহায্যপ্ৰাপ্ত প্ৰকল্প অনুদান বৃদ্ধিৰ জৰিয়তে অধিক বৃত্তিৰ সহায়তা বৃদ্ধিৰ প্ৰয়াস কৰি আহিছে। কেন্দ্ৰীয় পৃষ্ঠপোষকতা আঁচনিৰ অধীনত 2016-17 বৰ্ষত ভাৰত চৰকাৰৰ পৰা আমি 10,444 কোটি টকা লাভ কৰিছিলোঁ। 2019-20 বৰ্ষত এই পৰিমাণ 16,101 কোটি টকালৈকে বৃদ্ধি পাইছে। মহোদয়, তেল কোম্পানীসমূহৰ পৰা আমাৰ ৰাজ্যই পাবলগীয়া খাৰুৱা তেলৰ বকেয়া ৰয়েলটি সম্পৰ্কটো আমাৰ চৰকাৰে নিৰন্তৰভাৱে সচেষ্ট হৈ থকাৰ ফলত বৰ্তমান 2016-17 বৰ্ষৰ পৰা 2019-20 বৰ্ষলৈ আমি প্ৰায় 7,756 কোটি টকা ৰয়েলটি পাবলৈ সক্ষম হলো। ব্ৰেকিং নিউজ। গুৱাহাটী মহানগৰীত এক চাঞ্চল্যকৰ ডকাইতি। এজন গ্ৰাহকৰ পৰা লুটি নিলে প্ৰায় 3,50,000 টকা। গীতানগৰ এছ বি আই শাখাৰ পৰা উলিয়াইছিল টকাখিনি। ছানা উল্লাহ আহমেদ নামৰ লোকজনৰ পৰা লুটিলে ধন। কন্যাৰ বিবাহৰ বাবে বেংকৰ পৰা উলিয়াইছিল টকাখিনি। বেংকৰ পৰা ৰাজপথ পাৰ হ'বলৈ লওঁতে লুটি নিলে ধন। মটৰ চাইকেলত অহা 2 দুৰ্বৃত্তই কাঢ়ি নিলে টকাৰ বেগ। বেংকৰ ভিতৰত ছানা উল্লাহক সহায় কৰা এজনক আটক। বিহাৰৰ বিজু শৰ্মা নামৰ এজন লোকক আটক কৰা হৈছে। ঘটনা সন্দৰ্ভত গীতানগৰ থানাত ৰুজু কৰা হৈছে গোচৰ। ছানা উল্লাহ পেছাত এজন ৰিক্সা চালক। এক চাঞ্চল্যকৰ দিন ডকাইতিৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত। এজন গ্ৰাহকৰ পৰা লুটি নিলে 3,50,000 টকা। গীতানগৰ এছ বি আই শাখাৰ পৰা উলিয়াইছিল ধনখিনি। ছানা উল্লাহ আহমেদ নামৰ লোকজনৰ পৰা লুটিলে দুৰ্বৃত্তই ধন। কন্যাৰ বিবাহৰ বাবে বেংকৰ পৰা 3,50,000 টকা ধন উলিয়াই ৰাজপথ পাৰ হ'বলৈ লওঁতে লুটি নিলে দুৰ্বৃত্তই ধনখিনি। মটৰচাইকেলত আহিছিল দুজনীয়া দুৰ্বৃত্তৰ দল আৰু মটৰচাইকেলেৰে কাঢ়ি নিয়ে টকাৰ বেগটো। বেংকৰ ভিতৰত ছানা উল্লাহক সহায় কৰিছিল এজন যুৱকে। বিহাৰৰ বিজু শৰ্মা নামৰ লোকজনক ইতিমধ্যে আটক কৰা হৈছে। এই ঘটনা সন্দৰ্ভত গীতানগৰ থানাত ৰুজু কৰা হৈছে গোচৰ। আৰু জানিব পৰা অনুসৰি ছানা উল্লাহ পেছাত এজন ৰিক্সা চালক। অসম বিধানসভাৰ নিৰ্মীয়মান ভৱনত বিধানসভাৰ সদস্যসকলৰ চাহ মেল। বিধানসভাৰ অধ্যক্ষৰ উদ্যোগত মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত হ'ল সকলো সদস্য।
সকলো সদস্যই নির্মীয়মান ভবনটোত বহি জুতি ললে সাহর। অবশ্যে 2012 চনতে আৰম্ভ হোৱা এই ভৱনৰ নিৰ্মাণ কাৰ্য এই পৰ্যন্ত সম্পূৰ্ণ হৈ উঠা নাই। তাৰ মাজতে কৰোনা মহামাৰীৰ মহাসংক্ৰমণৰ বাবে স্থবিৰ হৈ পৰিছিল নিৰ্মাণ কাৰ্য। কিন্তু এই নতুন ভৱনত এবাৰ সোমোৱাৰ মন আছিল বিধানসভাৰ সদস্যসকলৰ। সেয়ে অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীৰ আমন্ত্ৰণ মৰ্মে সকলোৱে ভাগ ললে চাহ মেলত। অৰ্থাৎ এখন টেক নিৰ্মীয়মান বিধানসভাত নতুন ভৱনত বহিল সকলো সদস্য। শাসক বিৰোধী উভয়ে নিৰ্মীয়মান ভৱনত প্ৰৱেশ কৰাৰ এক মুহূৰ্ত সোণোৱাল। চৰকাৰৰ এয়া অন্তিমখন অধিৱেশন আৰু এই অন্তিমখন অধিৱেশনতে অধ্যক্ষৰ আমন্ত্ৰণ মৰ্মে শাসক বিৰোধী প্ৰত্যেকজন সদস্যই প্ৰত্যেকজন জনপ্ৰতিনিধিয়ে নিৰ্মীয়মান ভৱনটোত প্ৰৱেশ কৰিলে। 2012 চনতে নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হৈছিল যদিও আজিও সম্পূৰ্ণ হৈ উঠা নাই নিৰ্মাণ কাৰ্য। 2020 বৰ্ষতো কৰোণাই কোঙা কৰি গৈছে, যাৰ বাবে স্থবিৰ হৈ পৰিছিল নিৰ্মাণ কাৰ্য আৰু কিছু অংশ এতিয়াও বাকী আছে সম্পূৰ্ণ হ'বলৈ নিৰ্মীয়মান এই ভৱনটোৰ। আৰু যাৰ বাবে আজি সকলোৱে এই নিৰ্মীয়মান ভৱনটোত এভুমুকি মাৰিলে, এপলক সময় কটালে, চাহ মেলৰ জুতি ললে সকলোৱে। এইটো অলপ চিন্তাটো বহল হ'ব মনটো দেখিছে, আকাশ মাৰ গ'লে চব পাৰিবতো, চিন্তা অলপ বহল কিমান আৰু ইফালে বিধানসভাৰ নতুন ভৱনত চাহ মেলত অংশ লৈ কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ ধেমালি। কংগ্ৰেছৰ দিনতে আৰম্ভ হৈছিল নতুন বিধানসভাৰ ভৱন নিৰ্মাণৰ কাম। বিজেপিৰ দিনত বহু আগতে সম্পূৰ্ণ হ'ব লাগিছিল নিৰ্মাণ কাৰ্য। বিজেপিৰ সদস্যসকলক এই ভৱনত বহি সোৱাদ ল'বলৈ কৈছোঁ, নহ'লে অহাবাৰ বহাৰ সুযোগ আৰু নাপাব, কিয়নো অহাবাৰ আমাৰেই হ'ব চৰকাৰ। ইফালে দেশৰ ভিতৰতে সুন্দৰকৈ বিধানসভাৰ ভৱন নিৰ্মাণ কৰা আৰু আজি সোমোৱাৰ সুযোগ দিয়াৰ বাবে অধ্যক্ষক ধন্যবাদ জনালে ৰূপজ্যোতি কুৰ্মীয়ে। সুন্দৰকৈ নিৰ্মাণ হৈছে, সেয়া ভাল লাগিছে আৰু অধ্যক্ষ ডাঙৰীয়াক ধন্যবাদ জনাব লাগিব তেখেতে আগভাগ লোৱাৰ বাবে। আৰু বহু বিধায়ক ইয়াত মানে নতুন এই ভৱনত প্ৰৱেশ কৰিব পাৰিবনে নাই সেইটো এটা সন্দেহ আছে। না, আমি পৰামৰ্শ সেইকাৰণে আমি দিছোঁ আমাৰ বিজেপি দলৰ যিসকল বৰ্তমান বিধায়ক যে আপোনালোকৰ চৰকাৰটো কোনোপধ্যে যিমান ফাঁকি দিলে আপোনালোকে নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰাই হওক, মূল্যবৃদ্ধি হওক, যেনেধৰণে অসমৰ ৰাইজক জোৰা কৰিছে, আপোনালোকৰ চৰকাৰটো কেতিয়াও নাহে। সেইকাৰণে এদিনৰ কাৰণে অহাকালি বহি লওক আৰু অলপ আনন্দ লওক, কাৰণ 21 চনত কংগ্ৰেছ চৰকাৰ হ'ব, আমি ইয়াত বহিব লাগিব, আমিয়ে চলাব লাগিব। সেইকাৰণে আপোনালোকে এদিনৰ কাৰণে যিসকল মানে বহিব বিচাৰে কালি বহি ল'বলৈ আমি পৰামৰ্শ আগবঢ়াইছোঁ প্ৰত্যেকটা বিধায়কৰ কাৰণে, কাৰণ আল্টিমেটলি আমাৰ ইমান পুৰণি এটা বিধানসভাৰ এটা কক্ষ আছিলে, এটা হাউচ আছিলে, আজি নতুন কক্ষ আমি হাউচ লৈ আহিলোঁ আৰু এটা নতুন এটা অনুভূতি এটা। কিন্তু এটা কথা সঁচাই যে এইখন বিল্ডিঙৰ কাম যেতিয়া ষ্টাৰ্ট হৈছিল তেতিয়া কংগ্ৰেছ গভৰ্ণমেণ্টৰ দিনতে কামটো ষ্টাৰ্ট হৈছিল, যাক আজিৰ দিনত কামটো শেষ হৈছে, তো এইটো আমাৰ কাৰণে এটা সফলতা। কিন্তু আল্টিমেটলি কথাটো হৈছে কি, ৰূপজ্যোতিয়ে কোৱা মতে অকণমান লাষ্টলি হৈ গ'ল বস্তুটো আৰু আগতে হ'ব লাগিছিল। বিধানসভাত কিন্তু আমি একবাৰ কোৱা নাই, কিন্তু আমি বাৰম্বাৰ উত্থাপন কৰিছোঁ, ছাৰ আমি নতুন বিল্ডিঙক কেতিয়ালৈ যাম, কেতিয়ালৈ যাম, কেতিয়ালৈ যাম, যিয়ে নহওক কিয় ইমান মানে দেৰিকৈ হ'লেও নতুন মানে বিল্ডিঙত লাষ্ট এটা দিনৰ কাৰণে আমি হেৰি কৰিব পাৰি, চাওক আগন্তুক দিনত কি হয়। গভৰ্ণমেণ্টটো আমাৰ আহিলে আমি নতুনকৈ আৰু এটা পৰিৱেশ সৃষ্টি কৰিম যাতে প্ৰত্যেকে আমি ভালকৈ এটা অসমখন যাতে গঢ় দিব পাৰিম। ইফালে নতুন ভৱনত প্ৰৱেশ কৰি ৰূপজ্যোতি কুৰ্মীক আহ্বান বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনৰ। নতুন ভৱনৰ পৰা ৰূপজ্যোতি কুৰ্মীক আহ্বান জনালোঁ যাতে আগন্তুক দিনত ৰূপজ্যোতি কুৰ্মীয়ে আৰু বেছি হুলস্থুল নকৰে। আজি এই নতুন পক্ষৰ পৰাই ৰূপজ্যোতি কুৰ্মীক অনুৰোধ কৰিব খুজিছোঁ তেওঁ যাতে আগন্তুক দিনত বেছি চিঞৰ বাখৰ নকৰে। জনতা ভৱনত নিযুক্তি পত্ৰ বিতৰণ, মুখ্যমন্ত্ৰীৰ সভাকক্ষত নিযুক্তি পত্ৰ বিতৰণ, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ 23 গৰাকী সহকাৰী অভিযন্তাক দিয়া হৈছে নিযুক্তি পত্ৰ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিতৰণ কৰে নিযুক্তি পত্ৰ, অনুষ্ঠানত উপস্থিত বিভাগীয় মন্ত্ৰী ৰিহণ দৈমাৰী। জনতা ভৱনত নিযুক্তি পত্ৰ বিতৰণৰ কাৰ্যসূচী, মুখ্যমন্ত্ৰীৰ সভাকক্ষত নিযুক্তি পত্ৰ বিতৰণ কৰা হয়, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ 23 গৰাকী সহকাৰী অভিযন্তাক নিযুক্তি দিয়া হৈছে, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিতৰণ কৰে নিযুক্তি পত্ৰ, অনুষ্ঠানত উপস্থিত থাকে বিভাগীয় মন্ত্ৰী ৰিহণ দৈমাৰী।
শোণিতপুৰৰ ঢেকিয়াজুলিত সদৌ সম্ভিত্তিত থাই কিক বক্সিং চেম্পিয়নশ্বিপ থাই কিক বক্সিং সন্থাৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে চেম্পিয়নশ্বিপ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 300ৰো অধিক প্ৰতিযোগী অংশ লয় এই প্ৰতিযোগিতাত। এই চেম্পিয়নশ্বিপত সৰ্বভাৰতীয় থাই কিক বক্সিং সন্থাৰ সভাপতি বিষম কুমাৰ সিং উপস্থিত থাকি থাই কিক বক্সিঙক অসমত আগবঢ়াই নিয়াৰ কথা প্ৰকাশ কৰে। ডবকাত ছাত্র ছাত্রীর প্রতিবাদ। কঠিয়াতলী খণ্ড প্রাথমিক শিক্ষা বিষয়ের কার্যালয়ের অন্তর্গত রহমতনগর এল পি স্কুলের ছাত্র ছাত্রীর প্রতিবাদ। 1994 সনক স্থাপিত হওয়া বিদ্যালয়খন 25 বছরে প্রাদেশিকীকরণ হওয়া নাছিল। কিছুদিন পূর্বে শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় স্কুলখনত পাঠদান দিয়া দুগৰাকী শিক্ষয়িত্রীর চাকরি নিয়মীয়াকরণ করাত প্রায় 3 কিলোমিটার নিলগত থকা মেকির আটি হাওগাঁও এল পি স্কুলত যোগদান করে। ফলত রহমতনগর এল পি স্কুলের শহ ছাত্র ছাত্রীর জীবন ধ্বংসর পথলে গতি করেছে। দুইগী শিক্ষয়িত্রীক পূর্বর স্কুলখনতেই পাঠদানের ব্যবস্থা করে দিয়ার বাবে সরকার তথা বিভাগীয় কর্তৃপক্ষ কাতর আহ্বান জানাইছে ছাত্র ছাত্রী তথা অভিভাবক সকলে। বরপেটা আর বঙ্গাইগাঁওর সীমামূরিয়া ককিলা গুনিয়ালগুড়ি সংযোগী পথত যাতায়াতের নামত জমজ যাতনা জনসাধারণের। 2017-18 বর্ষতে উত্তর অভয়াপুরীর বিধায়ক আব্দুল হাই নাগরিকে পকী দলং নির্মাণের কাম শুভা উদ্বোধন করেছিল। কিন্তু বঙ্গাইগাঁও জেলার লোক নির্মাণ বিভাগ আর ঠিকাদারের গাফিলতির বাবে আজিও নির্মাণ কার্য সম্পূর্ণ নহল দলংর। রাজ্যের যাতায়াতের বাবে বিকল্প বাঁহর সাঁকু আছে যদিও সাঁকুখন জহি খহি যাওয়াত কেবাজনো লোক পানীত পড়ে আহত হবলগিয়া হয়েছে, যার বাবে এতিয়া পকী দলংর কাম শীঘ্রে সম্পূর্ণ করবলে দাবি জানাইছে বিভাগীয় কর্তৃপক্ষ। ধেমাজির এখন সরকারি বিদ্যালয় যত বছর বছর ধরে আন্তঃগাঁথনির অভাবত উরুখা পঁজাত শিক্ষা গ্রহণ করে আহিছে ছাত্র ছাত্রী। বিদ্যালয়খনের শিক্ষক সকলে নিজের গাঁথির ধন ভাঙি বিদ্যালয়ের আসবাব স্কুল বেড অফিস ঘর নির্মাণকে আদি করে বিভিন্ন কাম করে আহিছে যদিও বিভাগীয় কর্তৃপক্ষই চকু মুদা কুলির ভাঁওহে ধরার পরিলক্ষিত হয়েছে। ধেমাজি শিক্ষাখণ্ডৰ অধীনৰ 4 নম্বৰ টেকজুৰিৰ বিষ্ণুপুৰ বালিকা মধ্য ইংৰাজী বিদ্যালয়ত আছে 45 গৰাকী ছাত্ৰ ছাত্ৰী। প্ৰধান শিক্ষকৰ লগতে আছে 2 গৰাকী সহকাৰী শিক্ষক। 2013 চনতে বিদ্যালয়খনে প্ৰাদেশিকীকৰণ হ'ল যদিও বিগত 8টা বছৰে বিদ্যালয়খনৰ গৃহ পকীকৰণ বিদ্যালয়ৰ চাৰিবেৰা নিৰ্মাণ কাৰ্যালয় নিৰ্মাণৰ বাবে কোনো ধৰণৰ সুবিধা লাভ নকৰিলে। স্থানীয় লোকৰ সহায় সহযোগিতাৰ বাবে বাঁহেৰে 3টা শ্ৰেণীকোঠা নিৰ্মাণ কৰি পাঠদান চলাই আহিছে। জলেশ্বর বিধানসভা সমষ্টির সাতাইমারির পৰা গুমাইঝাড় হৈ টিকৃকিল্লা সংযোগী গড়কাপ্তানি পথৰ ওপৰত থকা দলঙৰ বিধ্বস্ত অৱস্থা। পকী দলঙৰ অভাৱত জৰাজীৰ্ণ বাঁহৰ দলঙৰ ওপৰেৰে বিপদ সংকুলভাৱে যাতায়াত অব্যাহত ৰাখিছে ৰাইজে। স্থানীয় বিধায়ক চাহাবুদ্দিন আহমেদক দলং নিৰ্মাণৰ বাবে কেইবাবাৰো জনাই আহিছিল যদিও কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। আনহাতে লোক নিৰ্মাণ বিভাগেও দলং নিৰ্মাণৰ বাবে নিদিলে গুৰুত্ব। AIUDFৰ দুৰ্গস্বৰূপ জলেশ্বৰ বিধানসভা সমষ্টিত 10টা বছৰে সমষ্টিৰ উন্নয়নত গুৰুত্ব নিদিলে বিধায়কসকলে, যাৰ বাবে এতিয়া ক্ষোভ উজাৰিছে স্থানীয় রাইজে। যুব কার্যকর্তাক লগত লৈ গোলাঘাট সমষ্টির দেবজিৎ বরার জনসম্পর্ক অভিযান অব্যাহত। ভাজপার গোলাঘাট সমষ্টির প্রার্থিত্বর দাবিদার দেবজিৎ বরাই সমষ্টিটোর চুকে কোণে দৈনিক ব্যাপক জনসম্পর্ক অভিযান অব্যাহত রাখিছে। জেলা ভাজপার প্রাক্তন সভাপতি যুব নেতাজনে শিশুপানী পঞ্চায়েতর তেলিখাল সাংখাটি রতনপুর কল্যাণপুর বেনেডিক পথার সরুপানী পঞ্চায়েতর সরুপানী বাজার রতনপুর নাহরতলি দয়ালপুর আদি এলাকার দোকান পোহার তথা ঘরে ঘরে সতীর্থ সহ পদার্পণ করে 4 শতাধিক পরিয়ালের সঙ্গে মত বিনিময় করে। সম্পর্ক অভিযানত 2 শতাধিক কার্যকর্তা যুব নেতাজনক সঙ্গ দিয়ে। বিয়লি হেডলাইন্সর পরবর্তী অংশ যাওয়ার পূর্বে লোক আন এটি বাণিজ্যিক বিরতি।